নমস্কাৰ বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি আলোচনা কৰিম এইবাৰ HSLC পাছ কৰাসকলে কেনেকৈ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটবিলাক সংগ্ৰহ কৰিব লাগিব। লগতে আমি আলোচনা কৰিম যদি আপোনালোকে কোনো এজন প্ৰাৰ্থীৰ ৰোল নম্বৰ নাজানে তেতিয়াহ'লে তেওঁলোকৰ ফলাফলটো কেনেকৈ চাব পাৰিব, আৰু সকলোতকৈ আগতে মেট্ৰিকৰ ফলাফল কোনটো ৱেবছাইটত দিয়ে, সেই সকলোবিলাক কথা আলোচনা কৰিম এই ভিডিঅ'টোত। সেয়েহে ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব এনেকুৱা ভিডিঅ' পাই থকাৰ বাবে। এতিয়া পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আমি আলোচনা কৰোঁ এইবাৰ শিক্ষাৰ্থীয়ে কেনেকৈ লাভ কৰিব মেট্ৰিকৰ ফলাফল, কিদৰে লাভ কৰিব মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট। 6 জুন অৰ্থাৎ পুৱা 9 বজাৰ লগে লগে সেবাৰ 14টা ৱেবছাইটত ঘোষণা কৰা হ'ব ফলাফলসমূহ। আন বছৰৰ দৰে এইবাৰ ছাত্ৰ ছাত্ৰীয়ে যাব নালাগে মেট্ৰিক আৰু হাই মাদ্ৰাছাৰ ফলাফল ল'বলৈ, নালাগে ৰিজাল্ট ঘোষণাৰ পিছতো মাৰ্কশ্বিট অথবা পাছ চাৰ্টিফিকেট আনিবলৈ বিদ্যালয়লৈ যাব। সকলোবোৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব অনলাইন যোগে। এইবাৰ কোনো বিদ্যালয়ৰ শিক্ষক শিক্ষাৰ্থীয়ে দেখা নাপাব পূৰ্বৰ দৰে বহু পৃষ্ঠাৰ বুকলেট, কেৱল PDF ফাইলে লাভ কৰিব বিদ্যালয়সমূহে। 6 জুন অৰ্থাৎ পুৱাৰ 9 বজাৰ লগে লগে সেবাৰ 14টাকৈ ৱেবছাইটত ঘোষণা কৰা হ'ব এই ফলাফলসমূহ। তাৰ পৰাই ছাত্ৰ ছাত্ৰীয়ে প্ৰিণ্ট কৰি ল'ব পাৰিব নিজৰ মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেটসমূহ। সেই মাৰ্কশ্বিটৰ জৰিয়তে মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অনলাইন যোগে কৰিব পাৰিব পত্ৰ। ফলাফল ঘোষণা কৰা 15 দিন পিছত নাইবা লকডাউন খুলিলেহে ছাত্ৰ ছাত্ৰীসকলে নিজৰ নিজৰ বিদ্যালয়সমূহত লাভ কৰিব অৰিজিনেল মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটসমূহ। দেশত কৰোণা ভাইৰাছৰ বাবে লকডাউন চলি থকাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে সেবাই। ফলাফল ঘোষণাৰ 1 সপ্তাহ পিছতে বিদ্যালয় আৰু মহাবিদ্যালয়সমূহত আৰম্ভ হ'ব পত্ৰ পূৰণৰ প্ৰক্ৰিয়া, আৰু জুন মাহৰ শেষ ভাগৰ পৰা আৰম্ভ হ'ব পাঠদান। মেট্ৰিকৰ নিচিনাকৈ 25 জুনৰ ভিতৰতে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফল ঘোষণাৰ বাবে প্ৰস্তুতি চলাইছে শিক্ষা সংঘ। নেক্সট এতিয়া আমি আলোচনা কৰোঁ কোনটো ৱেবছাইটত সকলোতকৈ আগতে আপোনালোকে ফলাফল চাব পাৰিব। লগতে আপোনালোকে যদি কোনোবা প্ৰাৰ্থীৰ মেট্ৰিকৰ ফলাফল চাব বিচাৰিছে আৰু কিন্তু আপোনালোকে তাৰ বা তাইৰ আপোনালোকে ৰোল নম্বৰটো নাজানে, তেতিয়াহ'লে কেনেকৈ সেই ফলাফলবিলাক চাব পাৰিব তাৰে বিষয়ে আলোচনা কৰোঁ। আপোনালোকে গুগলত চাৰ্চ কৰিব লাগিব, indiaresults.com বুলি চাৰ্চ কৰিলেও পাব, নহ'লে আপোনালোকে ইণ্ডিয়া ৰিজাল্টছ আসাম বুলি মাৰিলে আপোনালোকে তলত এটা সেবা HSLC ৰিজাল্ট বুলি পাব, তাত আপোনালোকে ক্লিক কৰিব লাগিব। আৰু ইটো হৈছে আপোনাৰ চেণ্ট্ৰেলৰ ৱেবছাইট, সেয়েহে এই ৱেবছাইটটোত সকলোতকৈ প্ৰথমতে ইণ্ডিয়াৰ যিবিলাক এক্সাম হয় সকলোবিলাক এক্সামৰে ফলাফল সকলোতকৈ আগত এই ৱেবছাইটটোতে ঘোষণা কৰে। এই ৱেবছাইটটোত আন ৱেবছাইটৰ তুলনাত 2 মিনিট আগতে ফলাফল ঘোষণা কৰে, আৰু আগতে এই ৱেবছাইটটোত যিসকলে ডিষ্টিংচন পাইছিল 85%ৰ ওপৰত পায় সিহঁতৰ ফলাফল, ছাপ'জ আপোনাৰ 6 জুনত ৰিজাল্ট দিব, আপোনাৰ 5 জুনৰ ৰাতি 12টা বজাতে সেইসকলৰ মানে ডিষ্টিংচন পোৱাসকলৰ ফলাফল ঘোষণা। এতিয়া ফলাফল চাবলৈ আপোনালোকে ইয়াত টাইপ কৰিব লাগিব, ইয়াত টাইপ কৰিলে আপোনাৰ এনেকুৱা এখন খোলা খাব, এনেকৈ আপোনালোকে ৰোল নম্বৰটো মাৰিও চাব পাৰিব আৰু আপোনাৰ ফোন নাম্বাৰ বা তেনেকুৱা ইমেইল ID টাইপ কৰিও চাব পাৰিব। আৰু যদি আপোনালোকে প্ৰাৰ্থীজনৰ এনেকুৱা আপোনাৰ মোবাইল নাম্বাৰ, ইমেইল ID, ৰোল নম্বৰ নাজানে, তেতিয়াহ'লে আপুনি নামটো মাৰক। নামটো মাৰাৰ লগে লগে আপোনাৰ সেই প্ৰাৰ্থীজনৰ আপোনালোকে ফলাফলটো চাব পাৰিব। বন্ধুসকল, HSLC প্ৰাৰ্থীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰক, সিহঁতৰ বাবে এই ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব পাৰে। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল, যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।